ভগবানকো ভয় নকৰে একাংশ লোকে দেৱী কালিমাৰ মূৰ্তিৰ পৰা লৈ গ'ল আ অলংকাৰ। গোপাল মন্দিৰৰ দানপাত্ৰ ভাঙিও নিলে নগদ ধন, চিচিটিভিত বন্দী হৈ ৰ'ল সমগ্ৰ দৃশ্য। ভগৱানক আমি সকলোৱে পূজা কৰোঁ, দিনটো ভগৱানৰ নাম লৈয়ে আমি আৰম্ভ কৰোঁ। বিপদেই হওক বা আপদেই হওক, ভগৱানেই আমাৰ একমাত্ৰ সংগী। কিন্তু সেই ভগৱানৰ ঘৰতেই এতিয়া চুৰিকাণ্ড সংঘটিত হ'বলৈ লৈছে। এইটো বিলাসীপাড়াৰ ঐতিহ্য মন্দিৰ কালীবাৰী মন্দিৰ। বিলাসীপাড়াৰ মাজমজিয়াত অৱস্থিত এই মন্দিৰটো পুৱতি নিশা সংঘটিত হ'ল চুৰিকাণ্ড। তিনিজনীয়া চোৰৰ দলটোৱে লুটি লৈ যায় সোণৰূপৰ আ অলংকাৰ। চাওক চিচিটিভিত বন্দী হোৱাৰ দৃশ্য। ৰেইনকোট পিন্ধি মন্দিৰত প্ৰৱেশ কৰিছে তিনিজনীয়া চোৰৰ দলটোৱে। এবাৰ এই দৃশ্যটো চাওক, কালিমাৰ মূৰ্তিৰ পৰা এপদ এপদকৈ হুলকাইছে অলংকাৰ। এক দুখ লগা দৃশ্য যে কালিমাৰ ওচৰত আমি মূৰ দুৱাওঁ, সেই কালিমাৰ মূৰ্তিৰ পৰা এনেদৰে চোৰে এপদ এপদকৈ সম্পদ লৈ যোৱাটো কিমান ঘৃণনীয় কাণ্ড। বৰ্তমান চোৰ এনে পৰ্যায় পাইছেগৈ যে ভগৱানকো ৰেহাই নিদিয়া হৈছে। ৰাতিপুৱা ঘটনাটো ঘটিছে, আমি চি চি কেমেৰাত দেখিছোঁ গোটেইখানি। ৰাতি তিনিটামান সময়ত, এনেকুৱা 3:15 এই ঘটনাটো ঘটিছে। পুৱাতে আমি খবৰ পালোঁ যে এনেকুৱা মন্দিৰৰ দ্বাৰ খোলা, আহি গৈছিলোঁ মন্দিৰত। গোটেইখানি বস্তু মোটামুটি 6 ভৰিমান সোণৰ বস্তু আৰু 14 ভৰিমান ৰূপৰ বস্তু সেইটো চুৰি কৰিছে। বাচন পত্ৰ গোটেইখানি আছে। তো মই প্ৰশাসনক এইটো নলেজত দিছোঁ, প্ৰশাসনে যাতে সোনকালে এইবিলাক মানে ওলাই দিয়ে। এইটো বাৰোৱাৰী বস্তু, গোটেই ৰাইজৰ বস্তু, এইবাৰ লৈ 3বাৰ হ'ল। এনেকুৱা বস্তু কিয় আমাৰ এই মাজমজিয়া মন্দিৰত হয়, প্ৰশাসনে কি কৰে না কৰে আমি বুজি নাপাওঁ। সিহঁতে ডিউটি দিয়ে না না দিয়ে, পিছফালে ৰাস্তা আছে, পৰিষ্কাৰ ৰাস্তা, সেই ৰাস্তা ঐফাল দি সিহঁতে উৰা গুচিল আৰু তাৰ পৰা তাতে গ'ল। ইফালে দক্ষিণ কামৰূপৰ পলাকবাৰী সমষ্টিৰ অন্তৰ্গত 1নং জীয়াকুৰি ঐতিহ্যমণ্ডিত গোপাল মন্দিৰত নিশা চোৰে লুটপাত চলায়। ডাৱৰীয়া বতৰৰ সুযোগ লৈ চোৰে দানপাত্ৰ ভাঙি লৈ যায় 20,000 নগদ ধনৰ লগতে বহু সামগ্ৰী। কিছু সামগ্ৰী মন্দিৰৰ প্ৰাংগণত অত্তত পেলাই থৈ যায়। এই ঘটনাক লৈ অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। আমাৰ দানপাত্ৰ তালা ভাঙি আৰু মন্দিৰৰ 3টা তালা ভাঙি তেওঁলোকে মন্দিৰৰ যিবোৰ আচবাব আছিল, গছা বাচন বৰ্তন, এই সকলোবোৰ এটা বেগত ভৰাই পেলাই তেওঁলোকে কিন্তু নিব নোৱাৰিলে। বোধহয় সম্ভৱত কাৰণ বানপানীয়ে ৰিজাৰ্ভখন তল যোৱাৰ ফলত আমাৰ মানুহবোৰে চপে ৰাতি তাৰমানে ইয়াত মাছ মাৰিছিল আৰু সেই মাছ মৰাৰ হেৰিতে তেওঁলোকে তাৰমানে বাহিৰত মনাত ভৰাই আচবাববোৰ এৰি থৈ গৈছে। যে দানপত্ৰটোত আমাৰ প্ৰায় 15-20,000 টকা আছিল আৰু মনাৰ ভিতৰত কি কি আছে আমি এতিয়াও চাব পৰা নাই। আৰু খুব সম্ভৱ আমি লক্ষ্য কৰা মতে গোটেইখিনি বস্তু তাতে আছে। যে আমাৰ গোটেইখিনি মূল্য প্ৰায় 60-70,000 টকাৰ মূল্যৰ বস্তু তাৰমানে তেওঁলোকে নিব বিচাৰিছিল। ইভিন তেওঁলোকে থাপনাখনো তাৰমানে মন্দিৰৰ নিব ওলাইছিল। বিলাসীপাড়াৰ পৰা নীলকমল নাথ আৰু ছয়গাঁৱৰ পৰা ধ্ৰুৱজ্যোতি দাসৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।